পোহৰোৎসৱ দীপাৱলী সন্মুখত আৰু বিশেষকৈ এইবাৰ যিহেতু চৰকাৰে বিশেষ নিষেধাজ্ঞা দিছে যে ফটকা বা আতচবাজিৰ ব্যৱহাৰৰ ক্ষেত্ৰত কিছু নিষেধাজ্ঞা এইবাৰ আছে গতিকে এইবাৰ গুৱাহাটী মহানগৰীত কিছু সুকীয়া পৰিৱেশ দেখা পোৱা গৈছে বিশেষকৈ লাচিত ঘাটত যিসমূহ পাইকাৰী বিপণী আছে সেই পাইকাৰী বিপণীসমূহত এইবাৰ কোনো ধৰণৰ উচ্চ ক্ষমতাসম্পন্ন আতচবাজি বা ফটকা দেখিবলৈ পোৱা হোৱা নাই চাৰিদিনৰ বাবে তেওঁলোকক অনুমতি প্ৰদান কৰা হৈছে 10, 11, 12 আৰু 13 তাৰিখলৈকে চাৰিদিন তেওঁলোকে ফটকা বিক্ৰী কৰিব পাৰিব আমি প্ৰথমে News18 সমূহ কৰ্মকৰ্তা আৰু আমাৰ অসমবাসীলৈ দিৱালীৰ শুভেচ্ছা দিলোঁ আৰু কথা হ'ল আমি চৰকাৰৰ কথাটো আজ্ঞা কৰিব পালন কৰিবই লাগিব জো ভি হে মতলব কি কম চাউণ্ড কা হে জিছে কোই ইফেক্ট না পৰে আৰু মতলব কি জো ভি গৱৰ্মেণ্ট কা পলিচি ৰুল এণ্ড ৰেগুলেশ্যন হে ৱো সব কমপ্লিটলি হম ফ'ল' কৰ ৰহে হে আৰু পলিউশ্যন ফ্ৰী কৰনে কে লিয়ে বাকি জো হে এজ ইট ইজ হে ক্ৰাউড উতনা হে নি ইছ বাৰ সব গ্ৰীন ক্ৰেকাৰ্ছ হে পলিউশ্যন ফ্ৰী হে জেছে সুপ্ৰিম কোৰ্ট নে অৰ্ডাৰ দিয়া সব ফ'ল' কৰা যা ৰহা পোহৰৰ উৎসৱ দিৱালী বুলি ক'লে যিহেতু ইজনে সিজনক মৰম দিবৰ বাবে বিভিন্ন ধৰণে ড্ৰাই ফ্ৰুটছ হওক বা মিঠাই বিতৰণ কৰে আৰু তাৰ বাবে এতিয়া দেখা পোৱা গৈছে যে গুৱাহাটী মহানগৰীৰ মিঠাই দোকানসমূহত বিভিন্ন ধৰণৰ খুব সুন্দৰ সুন্দৰকৈ পেকেট কৰি মিঠাইসমূহ উপহাৰৰ বাবে তৈয়াৰ কৰা হৈছে বিশেষকৈ মাখন ভোগ তেওঁলোকে খুব বিশেষ ধৰণে যেনেকুৱা ধৰণে তেওঁলোকে গ্ৰাহকক সন্তুষ্ট কৰিব বিচাৰে খুব নতুন নতুন প্ৰক্ৰিয়াৰে পেকেট কৰি তেওঁলোকে উপহাৰৰ বাবে প্ৰস্তুত কৰিছে বিভিন্ন ধৰণৰ মিঠাই ড্ৰাই ফ্ৰুটছ আদি দিৱালীৰ কাৰণে মানে এবছৰ ধৰি ৰৈ থকা যায়তো সেইটোৱে আৰু যিহেতু এতিয়া ধৰক চুইটছ বা ড্ৰাই ফ্ৰুটছ দিয়া হয় উপহাৰ হিচাপে ল'ব হয় হয় ল'ব আহিছোঁ আমাৰ ধৰক অলমষ্ট নহ'লেও এটলিষ্ট 80-100 টাইপছ অফ ডিফাৰেণ্ট পেকেজিং অপশ্যনছ আছে ইনক্লুডিং মিঠাই ড্ৰাই ফ্ৰুটছ চকলেটছ চববিলাক বস্তু আমাৰ অলমষ্ট একৰছ ইণ্ডিয়া গোটেইখিনি জেগা দিল্লী হওক পঞ্জাৱ হওক বম্বে হওক চাউথ ইণ্ডিয়াৰ পৰা চবৰ জেগাৰ পৰা ভেণ্ডাৰ্ছ আছে ফৰ দ্য পেকেজিং সেইকাৰণে বহুতকেইটা এটা ভেৰাইটি মেইনটেইন কৰিব পাৰিছোঁ আমি আৰু কাষ্টমাৰ ৰেছপঞ্চটো সেইটো কাৰণে বহুত ভাল হৈছে যে যোনখিনি অপশ্যন যে নৰ্মেলি ইয়াতে গুৱাহাটীত পোৱা যায় তাত যে বহুত বেছি অপশ্যনছ আমি দিব পাৰিছোঁ আৰু সেইটো কাৰণে মানে অভাৰঅল কাষ্টমাৰ ৰেছপঞ্চটো বহুত ভাল পাইছোঁ আৰু যোনে যেনেকুৱা বিচাৰে ৰিকুৱাৰমেণ্ট থাকে তেনেকৈ পায় একদম লোৱেষ্ট প্ৰাইচ আৰু আপ টু হাইয়েষ্ট কিমান একদম লোৱেষ্ট ক'বলৈ গ'লে 200 টকাটো এটা পেকেট আছে হাইয়েষ্ট কোনোবা যদি বিশেষ বিচাৰিছে 8,000, 10,000, 12,000 সেনেকুৱা আমি ডিজাইন কৰি দিব পাৰোঁ